Ortiz. নিয়াজাতিন প্রাইমত এবাৰ কবলৈ লৈছো অসমৰ এখন অদ্ভুত চিকিৎসা মহাবিদ্যালয়ৰ কথা। শিক্ষক উপস্থিত নথকাৰ বাবে মাত্ৰ অধিকাংশ দিনতে পাঠদান নহয় মহাবিদ্যালয়খনত। অৱশেষত এই সন্দৰ্ভত অভিযোগ গ'ল স্বাস্থ্য বিভাগলৈ। শনিবাৰে মহাবিদ্যালয়খনত চলিল স্বাস্থ্য বিভাগৰ অতিৰিক্ত সচিবৰ আকস্মিক পৰিদৰ্শন। যোৰহাটৰ ডক্টৰ জে কে শইকীয়া হোমিঅ'পেথিক মেডিকেল কলেজত স্বাস্থ্য বিভাগৰ অতিৰিক্ত সচিবৰ ছাডেন ভিজিট। শিক্ষক অনুপস্থিত থকাৰ বাবে যোৰহাটৰ ডক্টৰ জে কে শইকীয়া হোমিঅ'পেথিক মেডিকেল কলেজৰ বহু বিভাগ এনেদৰেই তলাবন্ধ হৈ থাকে আৰু তাৰ বাবে সপ্তাহত তিনিৰ পৰা চাৰিদিনে পাঠদান হয়। আৰু আজি এই কথা পোহৰলৈ আহে স্বাস্থ্য বিভাগৰ এক ছাডেন ভিজিটৰ জৰিয়তে। হয়, হেমিঅ'পেথি চিকিৎসা মহাবিদ্যালয়খনত চলি অহা এই অৰাজক পৰিস্থিতিৰ কথা জানিব পাৰি স্বাস্থ্যমন্ত্ৰীৰ নিৰ্দেশত স্বাস্থ্য বিভাগৰ অতিৰিক্ত সচিব বৰ্ণালী ডেকাই মহাবিদ্যালয়খনত শনিবাৰে আকস্মিক পৰিদৰ্শন কৰে। অতিৰিক্ত সচিবগৰাকীৰ ছাডেন ভিজিটৰ সময়ত চিকিৎসা মহাবিদ্যালয়খনৰ 15 গৰাকী শিক্ষকৰ 9 গৰাকী আছিল অনুপস্থিত। আনহাতে শিক্ষকৰ অনুপস্থিতিৰ বাবে বহুকেইটা বিভাগ তলাবন্ধ হৈ থকাও প্ৰত্যক্ষ কৰে শীৰ্ষ বিষয়াগৰাকীয়ে। লগে লগে অতিৰিক্ত সচিব বৰ্ণালী ডেকাই চৰকাৰী নীতি নিয়ম ধোঁৱাচাঙত তোলা চিকিৎসা মহাবিদ্যালয়খনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে অচিৰেই ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ঘোষণা কৰে। দেখা গ'ল অৱশ্যে যে আমাৰ আউট অফ 16 ষ্টাফ খালি 6 গৰাকীহে পোৱা গৈছে আৰু 1 গৰাকীৰ CL আছে, বাকী 9 উই হেভ নট ফাউণ্ড। আৰু আজি পৰীক্ষা চলি আছে, অন দ্য ডে অফ দ্য এক্সাম ষ্টাফ ইজ নট এভেইলেবল। সেইটো কাৰণে এই পদক্ষেপটো আমাৰ ফালৰ পৰা লোৱা হৈছে আৰু ইন ফিউচাৰ ষ্ট্ৰং একশ্যন আমি ল'ম। দীৰ্ঘদিনীয়া অভিযোগ সপ্তাহত মাত্ৰ 3-4 দিনহে পাঠদান হোৱাটো মহাবিদ্যালয়খনত এক সাধাৰণ ঘটনাত পৰিণত হৈছিল। তদুপৰি শিক্ষকৰ অভাৱ তথা শিক্ষকৰ অনুপস্থিতি আৰু জৰাজীৰ্ণ আন্তঃগাঁথনিকে ধৰি বিভিন্ন সমস্যাত ভাৰাক্ৰান্ত মহাবিদ্যালয়খনত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকল। সেয়ে এই গুৰুত্বপূৰ্ণ মহাবিদ্যালয়খনৰ উন্নয়নৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰক শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাই মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে। প্ৰব্লেম বহুতখিনি আমাৰ দেখিছে, ইনফ্ৰাষ্ট্ৰাকচাৰ নাই, মেইন প্ৰব্লেম হ'ল আমাৰ টিচাৰো নাই, টিচাৰ যিখিনি আছে প্ৰেজেণ্ট নাথাকে, এইফালে ফাৰ্মাচী প্ৰব্লেম, লাইব্ৰেৰী প্ৰব্লেম, ইনফ্ৰাষ্ট্ৰাকচাৰ চবতে পানী পৰি থাকে, ক্লাছৰুম বেয়া, কাৰেণ্ট নাথাকিলে ফেন এখনো নাই, সেইবিলাকে প্ৰব্লেম। আমাৰ এইফালে অডিটৰিয়াম হ'লো বেয়া, চবফালে এপোৰ ফালৰ পৰা মানে আমাৰ ফালৰ ডেভেলপমেণ্ট নহয়। এনেদৰে উজনি অসমৰ এখন গুৰুত্বপূৰ্ণ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলি অহা হৈছে। কিন্তু বিভাগীয় বৰমূৰীয়াৰ ছাডেন ভিজিটত মহাবিদ্যালয়খনত সংঘটিত হৈ অহা অনিয়ম পোহৰলৈ অহাৰ পিছত এতিয়া স্বাস্থ্য বিভাগটোৱে কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে লক্ষণীয় হ'ব। যদুমণি গায়নৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।